বন্ধুবান্ধী সকল, অসমৰ এগৰাকী জনপ্ৰিয় অভিনেতা তপন দা। আজি তপন দাৰ জন্মদিন। পোনপ্ৰথমে আমি আমাৰ চেনেলৰ তৰফৰ পৰা তেখেতলৈ জন্মদিনৰ অলেখযোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। বন্ধুবান্ধী সকল, আপোনালোকৰো বাৰু প্ৰিয় অভিনেতা নে তপন দা, নিশ্চয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তপন দাই 1962 চনৰ 11 জানুৱাৰী তাৰিখে গুৱাহাটীত জন্মগ্ৰহণ কৰিছিল। বৰ্তমান তপন দাৰ বয়স 61 বছৰ। তেখেতে অতি সৰুৰে পৰাই মঞ্চত অভিনয় কৰিছিল। তেখেতে জনপ্ৰিয়তা অৰ্জন কৰিছিল মঞ্চৰ অভিনয়ৰ জৰিয়তেহে। মঞ্চৰ অভিনয়ৰ পৰাই তেখেতে অসমীয়া বোলছবিত অভিনয় কৰিবলৈ সুযোগ পায়। তেখেতে বৰ্তমানলৈকে 20খনতকৈও অধিক অসমীয়া বোলছবিত অভিনয় কৰিছে। তেখেতৰ প্ৰথম বোলছবিখন হৈছে পুল গগৈ পৰিচালিত সেন্দুৰ। বৰ্তমান তপন দাক বিশেষকৈ মঞ্চৰ অভিনয়ৰ সৈতে জড়িত হোৱা দেখিবলৈ পোৱা যায়। তেখেত এজন লেখকো হয়। আপোনালোকক জনাওঁ যে তপন দায়ে জনপ্ৰিয় অভিনেত্ৰী পূৰৱী শৰ্মা বাইদেউৰ সৈতে বিয়া পাশত আবদ্ধ হয়। তেওঁলোকৰ আছে এগৰাকী কন্যা সন্তান। বন্ধুবান্ধীসকল, আজিৰ ভিডিঅ'টো ইমানেই। কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এনেদৰেই অসমীয়া চেলিব্ৰিটিসকলৰ নতুন নতুন খবৰ এই চেনেলটিৰ মাধ্যমেৰে পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি যাবলৈও নাপাহৰিব। চ' আজিৰ ভিডিঅ'টোৰ পৰা লৈছোঁ বিদায়। ধন্যবাদ।